নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ গৈছো স্পোকেন ইংলিছৰ অন্য এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ সেন্টেন্স আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো মই তোমাক ট্ৰান্সফাৰ কৰোৱাই দিম মই তোমাক এৰেষ্ট কৰোৱাম মই তাইক সহায় কৰাই দিম সো এনে ধৰণৰ বাক্য কিছুমান কৈ থাকো এই বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চোৱাৰ পিছত আপোনালোকে যদি এনে ধৰণৰ বাক্য আপোনালোকৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব লগা হয় আপোনালোকেও সহজে এনে ধৰণৰ বাক্যবোৰ ইংৰাজীত ক'ব পাৰিব আৰু আপোনালোকে এটা স্ক্ৰিনত সেন্টেন্স দেখিছে সেন্টেন্সটোত লিখা আছে যে মই তোমাৰ মোবাইলটো ভাল কৰোৱাই দিম বা মই তোমাৰ মোবাইলটো ৰিপেয়াৰ কৰোৱাই দিম এই ভিডিওটো আপোনালোকে শেষলৈকে চোৱাৰ পাছত এই সেন্টেন্সটো ইংৰাজীলৈ ট্ৰান্সলেট কৰি আপোনালোকে মোৰ কমেন্ট বক্সত কমেন্ট কৰিব লাগে আৰু আপোনালোকৰ শুদ্ধ কমেন্টবোৰত মই হাৰ্ট দি দিবলৈ যত্ন কৰিম সো আহক এটা টপিকটো ডিসকাস কৰো আমি যেতিয়া এনে ধৰণৰ বাক্যবোৰ আমাৰ কথা বতৰাৰ মাজত বা আমাৰ কনভাৰসেচনৰ মাজত ইউজ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি পজিটিভ ভাৰ্বৰ সহায় ল'ব লগা হয় এই বাক্যবোৰক কোৱা হয় পজিটিভ সেন্টেন্সেস সো আপোনালোকে যদি পজিটিভ ভাৰ্বৰ বিষয়ে নাজানে তেতিয়া হলে ইউটিউবত সাৰ্চ কৰিব পজিটিভ ভাৰ্ব বাই আসামিজ গুৰু আপোনালোকে যি কেটা ভিডিও পাব গুটেই কেটা ভিডিও চাব আপোনালোকে অতি সহজে পজিটিভ ভাৰ্বৰ বিষয়ে শিকিব পাৰিব সো আমি কেনেদৰে বাক্যবোৰ কম বা কেনেদৰে ফৰ্ম কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকৰ বাবে 2-4টা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক আপোনালোকেও অতি সহজে এনে ধৰণৰ বাক্যবোৰ ফৰ্ম কৰিব পাৰিব আপুনি আপোনাৰ ডেইলি লাইফত ইউজ কৰিব পাৰিব I will have you pass the exam বাক্যটো কি কৈছে চাওক I will have you pass the exam মই তোমাক এক্সামটো পাস কৰোৱাই দিম ভৱিষ্যৎকালৰ বাক্য পাস কৰোৱাই দিম মই কৰোৱাই নিদু মই অন্য কাৰোবাৰ হতুৱাই বা অন্য কাৰোবাক কৈ তোমাক এক্সামটো পাস কৰোৱাই দিম সো এই বাক্যবোৰত কি হয় ইয়াত যেটো সাবজেক্ট থাকে এই সাবজেক্টটোৱে কাম নকৰে কাম কৰা মানুহজন বেলেগ হয় সো এনে ধৰণৰ বাক্যৰ কাৰণে আমি have বা get পজিটিভ ভাৰ্ব ইউজ কৰিব লাগে এই বাক্যটোত আমি have ইউজ কৰিছো haveৰ হলনি আপুনি get ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে I will get you pass the exam মই তোমাক এক্সামটো পাস কৰোৱাই দিম মানে আপুনি পাস কৰোৱাই নিদিয়ে আপুনি কাৰোবাক কৈ দিব সেই অন্য ব্যক্তিজনে এই ইউটোক পাস কৰোৱাই দিব সো আপোনালোকে এই কনসেপ্টটো নিশ্চয় বুজি পাইছে এনে ধৰণে বাক্যবোৰ ফৰ্ম কৰিবলৈ যত্ন কৰিব আৰু যেটো ভাৰ্ব থাকিব সেই ভাৰ্বটো সদায় আমি past participle form মানে ভাৰ্বৰ থাৰ্ড ফৰ্মত ব্যৱহাৰ কৰিব লাগে কাৰণ এই বাক্যটো আমি প্যাসিভ ভয়েসত কৈছো সো এটা সব নেক্সট এক্সাম্পলটো সব নেক্সট এক্সাম্পলটো কি কৈছে I will get her helped এই বাক্যটো কি কৈছে সব মই তাইক সহায় কৰোৱাই দিম মই তাইক সহায় কৰোৱাই দিম সো মই কৰোৱাই দিম মই নকৰো মই অন্য কোনো ব্যক্তিৰ হতুৱাই তাইক সহায় কৰোৱাই দিম সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I will get her helped মই তাইক সহায় কৰোৱাই দিম যদি অন্য যিজন ব্যক্তিৰ হতুৱাই কৰোৱাই দিম সেই ব্যক্তিজনৰ বিষয়ে যদি মই ক'ব বিচাৰো তেতিয়া আমি এই হেল্পডৰ পিছত আমি বাই ইউজ কৰি সেই যোনজনে কৰিব তেখেতৰ বিষয়ে আমি উল্লেখ কৰিব পাৰো সো এনেকুৱা ক্ষেত্ৰত আমি ভৱিষ্যৎ কালৰ বাক্যৰ কাৰণে willৰ পিছত get নতুবা have পজিটিভ ভাৰ্ব ইউজ কৰিব লাগে তাৰ পিছত যেটো অবজেক্ট হয় সেই অবজেক্টটো আমি ইউজ কৰিব লাগে I will get her help মই কাক সহায় কৰাম তাইক সহায় কৰোৱাম সো তাইটো হল অবজেক্ট এই অবজেক্টটো ব্যৱহাৰ কৰিলো আৰু বাক্যটোৰ হেখত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লাগে সো ভিডিওটোৰ হেখত মই যেটো স্ট্ৰাকচাৰ হয় স্ট্ৰাকচাৰটো দি দিম আপোনালোকে লিখি ল'ব পাৰিব নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I will have him arrested so বাক্যটো কি কৈছে I will have him arrested মই তেওঁক আটক কৰোৱাম বা গ্ৰেপ্তাৰ কৰোৱাম মই নকৰো মই কৰোৱাম বুলি কৈছো কোনে কৰিব তাৰ বিষয়ে মই নাজানো বা তাৰ বিষয়ে মই ক'ব বিচৰা নাই সো তেনেকুৱা ক্ষেত্ৰত বাইটো আমি লুকুৱাই ৰাখিলো I will get him মই তেওঁক এৰেষ্ট কৰোৱাম সো ইয়াত এই আইটোৱে কামটো নকৰে এৰেষ্ট কৰা কামটো আইটোৱে নকৰে অন্য কোনোবাই কৰিব সো মই কৈছো I will have him arrested মই তেওঁক এৰেষ্ট কৰোৱাম সো এই হেভৰ ঠাইত আমি গেটো ক'ব পাৰো I will get him arrested মই তেওঁক এৰেষ্ট কৰোৱাম ঠিক আছে নেক্সট এটা বাক্য চাওক নেক্সট বাক্যটো কি কৈছে he will get me transferred he will get me transferred তেওঁ মোক ট্ৰান্সফাৰ কৰোৱাই দিব তেওঁ মোক ট্ৰান্সফাৰ কৰোৱাই দিব তেওঁ কৰি নিদিয়ে তেওঁ অন্য কাৰোবাক ক'ব মোৰ ট্ৰান্সফাৰৰ বিষয়ে আৰু সেই মানুহজনে মোৰ ট্ৰান্সফাৰটো কৰাই দিব সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো he will get me transferred তেওঁ মোক ট্ৰান্সফাৰ কৰোৱাই দিব নেক্সট এক্সাম্পলটো চাওক কি কৈছে I will get my room cleaned I will get my room cleaned বাক্যটো কি কৈছে I will get মই কৰোৱাম কি কৰোৱাম get my room মোৰ ৰুমটো কৰোৱাম ৰুমটো অবজেক্ট
I will get causative verb ইউজ কৰিলো তাৰ পিছত অবজেক্টটো ইউজ কৰিলো I will get my room মই মোৰ ৰুমটো কৰোৱাম কি কৰোৱাম সাফ কৰোৱাম cleaned I will get my room cleaned মই মোৰ ৰুমটো সাফ কৰোৱাম আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি যদি বাক্যটোত ক'ব লগা হয় মই আমুকটো কৰোৱাম তামুকটো কৰোৱাম এনে ধৰণৰ বাক্য ক'ব লগা হয় আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব সকলোৰে মাজত শেয়াৰ কৰিব আৰু লাইক কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপডেট দিম বা আপলোড কৰিম আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও